হেল্ল' ফ্ৰেণ্ডছ মই মৌচুমী আজি আপোনালোকৰ মাজত মই পুনৰ আহিছোঁ এটা নতুন ভিডিঅ' লৈ আজিৰ ভিডিঅ'টোত মই আপোনালোকক চাদৰত পতি আমি অতি সহজ পদ্ধতিত কেনেকৈ লগাব পাৰোঁ সেইটো আজি মই আপোনালোকক দেখুৱাম গতিকে আপোনালোকে চাব ভিডিঅ'টো আৰু ভিডিঅ'টো চাই ভাল লাগিলে লাইক আৰু কমেণ্টছ কৰি দিব চ' ফ্ৰেণ্ডছ এতিয়া চাওক চাদৰখন মই আপোনালোকক এবাৰ দেখুৱাই দিছোঁ একেবাৰে চিম্পুল চাদৰ হয় চ' ইয়াতে এইটো দেখিছে আপোনালোকে বৰ্ডাৰটোত একো এতিয়ালৈকে পটি লগোৱা হোৱা নাই গতিকে এতিয়া মই পতিটো লগাম গতিকে চাদৰ মেখেলা কিনোতেই যিহেতু আজিকালি গোটেইখিনি পতি পোৱাই যায় লগাবৰ কাৰণে গতিকে সেইটো কাটি থোৱা আছে মই আপোনালোকক দেখুৱাই দিম আৰু কেনেকৈ কাটিবলৈ মোক কমেণ্টছো কৰিছিলে কিছুমানে চ' সেইটোৱে মই একেলগে আপোনালোকক দেখুৱাই দিছোঁ এইটো চাওক এইটো হৈছে চাদৰৰ প্ৰতি গতিকে এইটো কাটা হোৱা নাই এইটো কাটিব লাগিব চ' কাটোতে কেনেদৰে কাটিব লাগে সেইটো মই দেখুৱাই দিছোঁ যিসকলে নাজানে তেওঁলোকৰ কাৰণে কৈছোঁ মাজত চাওক এটা লাইন থাকিব যিকোনো পুতি আপোনালোকে যেতিয়া চাদৰ মেখেলা কিনিব তেতিয়া আপোনালোকে দেখিব মাজতে এনেকুৱা এনেকুৱা মানে লাইন কিছুমান দিয়া থাকে চ' সেই লাইনটোত আপোনালোকে পোনে পোনে যেনেকুৱা লাইনটো দিয়া আছে সেইমতে আপোনালোকে কাটিংটো কৰিব লাগিব চ' এতিয়া চাওক ফ্ৰেণ্ডছ মই এইটো কাটি লৈছোঁ ছ' আপোনালোকক মই কাটিংটো নেদেখালোঁ একেই আপোনালোকক যেনেকুৱাকৈ কৈছোঁ সেইমতে সেই লাইনটোৰ পোনে পোনে কাটিংটো কৰি ল'বই চাওক গতিকে এনেকুৱাকৈ কাটিংটো কৰি ল'ব তাৰপিছত যেতিয়া কাটিংটো আমাৰ হৈ যাব যিহেতু ইয়াতে ছয়টা পিছ আছে গতিকে এই ছয়টা পিছে আমি একেলগে জইন কৰি কৰি চিলাব লাগিব ছ' এতিয়া চাওক আপোনালোকে দেখিছে ইয়াতে প্ৰত্যেক তেলে ছিংগল হৈ আছে গতিকে এতিয়া আমি জইন কৰিব লাগিব জইন কৰিবৰ কাৰণে এনেকুৱাকৈ আপোনালোকে জইন কৰি লগাই চিলাব লাগিব চ' এটা আপোনালোকে যেতিয়া চিলাই কৰিব চাওক মই এনে দেখুৱাই দিছোঁ আপোনালোকক ইয়াতে যাতে আপোনালোকে বুজি পায় প্ৰথমটো চিধাকৈ ৰাখিব এনেকুৱাকৈ মিলাই ল'ব তাৰপিছত ওপৰৰ ফালে যিটো দিব সেইটো উল্টাকৈ ৰাখিব এনেকুৱাকৈ উল্টাকৈ ৰাখিব তাৰপিছত এটা লাইন দেখিছেনে এনেকুৱাকৈ পাতলকৈ সেই লাইনটোৰ ওপৰত আপোনালোকে চিলাইটো কৰিব লাগিব গতিকে এইটো যেতিয়া চিলাইটো হৈ যাব এইটো চিলাই হোৱাৰ পিছত এই যিটো পতি দেখিছে আপোনালোকে যেতিয়া য'ত মানে যিটো এইমাত্ৰ চিলাই কৰা হ'ব সেই চিলাই কৰাটোৰ লগত আৰু এটা নতুন পট্টি জইন কৰিব লাগিব গতিকে সেইটো চিলাই কৰাটো এনেকুৱাকৈ চিধাকৈ ৰাখিব বাকী যোনটো নতুন পট্টি মুঠতে জইন দিব আপোনালোকে সেইটো উল্টাকৈ ৰাখিব লাগিব সেইটো চাওক এনেকুৱাকৈ মিলাই মিলাই ল'ব ডিজাইনটো আৰু ডিজাইনটো চাই ল'ব কোনটো কেনেকুৱাকৈ ডিজাইনটো দিয়া আছে চ' সেনেকুৱাকৈ সেইমতে চাই আপোনালোকে চিলাইটো কৰিব লাগিব ছ' এতিয়া মই চিলাইটো নেদেখাওঁ আপোনালোকক গোটেইখিনি চিলাইটো কৰাৰ পিছত মই দেখুৱাইছোঁ সেইটো চাওক ফ্ৰেণ্ডছ মই গোটেইখিনি পঠি একেলগে মই গোটেইখিনি চিলাই লৈছোঁ মেচিনত এইটো চাওক চ' এনেকুৱাকৈ মিলাই ল'ব আৰু ডিজাইনকেইটা মিলাই ল'ব কাৰণ কেতিয়াবা চিলাই কৰোঁতে আমাৰ খেলি মেলি হৈ যায় ডিজাইনটো গতিকে ডিজাইনটো ধুনীয়াকৈ মিলাই লৈ এনেকুৱাকৈ চিলাইটো কৰি ল'ব তাৰপিছত এতিয়া চিলাইটো যিহেতু আমাৰ হৈ গ'ল এতিয়া আমি এইটো লগাব লাগিব যিটো আমাৰ চাদৰ আছে চাদৰৰ বৰ্ডাৰত চ' চাদৰৰ বৰ্ডাৰত লগাওঁতে এতিয়া চাওক মই আপোনালোকক দেখুৱাই দিওঁ মোৰ এটা ভিডিঅ' দিয়া আছিলে তাতে মই প্ৰতিটো আগতে ছাইডখিনি চিলাই লৈছিলোঁ গতিকে ইয়াতে মই ছাইডটো নিচিলাওঁ এতিয়া মই ডাইৰেক্ট চিলাই কৰিম চ' সেইটো কেনেকুৱা কৰিব পাৰি সেইটোৱে মই আজি দেখুৱাম দেই আপোনালোকক চ' চাব এতিয়া চাওক এইটো ধৰক চাদৰটো এনে জাষ্ট মই ওপৰে ওপৰে দেখুৱাই দিছোঁ চিলাইটো বাৰু মই দেখুৱাওঁ আপোনালোকক এইটো চাওক এইটো হৈছে চাদৰটো এই যেতিয়া চাদৰটো চিলাব তাৰে যিটো মূৰটো আছে পতিৰ সেইটো ভাজ কৰি ল'ব আৰু ছাইডটো অকণমান ভাজ কৰি ল'ব এনেকুৱাকৈ হাতে দি তাৰপিছত ভাজ কৰি অলপ অলপকৈ এনে প্ৰেছ কৰি কৰি দিব কাৰণ চিলালেহে বস্তুটো ঠিক হ'ব গতিকে এনে জাষ্ট আপোনালোকে আন্দাজটো চিলাই কৰিবৰ কাৰণে এনে ভাজ কৰি ল'ব তাৰপিছত এইফালেও যেতিয়া চিলাই কৰিব এইফালেও এনেকুৱাকৈ ভাজ কৰি ল'ব গতিকে এনেকুৱাকৈ ভাজ কৰি কৰি চিলাইটো কৰিব এনেকুৱা কৰিলে কি হয় মানে গোটেইখিনি লাইনত ধুনীয়াকৈ চিলাইটো হৈ যায় আৰু মানে কি হয় ধৰক ডাবল ডাবল চিলাই কৰিবলগীয়া নহয় সূতাখিনিও বহুতখিনি বাচে চ' সেইটোৰ কাৰণে মই আপোনালোকক এনেকুৱাকৈ ডাইৰেক্ট চিলাবৰ কাৰণে কৈছোঁ আৰু দেখিবলৈও ভাল লাগে বেছি সূতাও মানে খৰচ নহয় গতিকে বহুত মানে ইজিলি হৈ যায় চিলাইটো আৰু সময়ো কম লাগে গতিকে এনেকুৱাকৈ ডাইৰেক্ট চিলালে আৰু যিসকল নতুন তেওঁলোকৰ কাৰণে অলপ দিগদাৰ হয় যিসকলে ফাৰ্ষ্ট শিকি আছে চিলাইটো ছ' এতিয়া চাওক মই আপোনালোকক দেখুৱাই দিছোঁ একো নাই ইমান টান নহয় সহজে একো টান নহয় গতিকে এনেই দেখুৱাই দিছোঁ মই আপোনালোকক এইটো চাওক মই যিটো মূৰ আছিলে সেই মূৰটো মই ভাজ কৰি লৈছোঁ তাৰপিছত এতিয়া যিটো আমাৰ প্ৰতি আছে সেই প্ৰতিটো এতিয়া মই চিলেক্ট ষ্টাৰ্ট কৰিম গতিকে আপোনালোকে এতিয়া চাই থাকিব চ' এইটো চাওক ফ্ৰেণ্ডছ পুতিটো মই চিলাই লৈছোঁ আৰু খুবেই ধুনীয়া ফিনিচিং হৈছে গতিকে এইবাৰ মই আপোনালোকক দেখুৱাই দিছোঁ ওপৰৰ পৰা ছ' এনেকুৱাকৈ আপোনালোকে পুতিটো ডাইৰেক্টলি চিলাই কৰিব পাৰে কিছুমানে আগতে অলপ চিলাই কৰি লয় তাৰপিছত চাদৰৰ লগত ফিটিং কৰে কিন্তু এনেকুৱাকৈ চিলালে মানে সময়ো কম লাগে আৰু আপোনাৰ সূতাখিনিও বহুতখিনি বাচি যায় গতিকে এনেকুৱাকৈ আপোনালোকে চিলাবলৈ চেষ্টা কৰিব যিসকলে নাজানে গতিকে মই দেখুৱাই দিছোঁ আৰু এইটোৱেই হয় দহিটো গোঁঠা নাই দহিটো গুঠিম সেইটো দেখুৱাম বাৰু দহি গোঁঠাটো গতিকে কেনেকুৱা লাগিলে ভিডিঅ'টো চাই জনাব আৰু ভাল লাগিছে যদি লাইক আৰু কমেণ্টছ কৰি দিব গতিকে আপোনালোকৰ যদি কিবা ৰিকুৱেষ্ট আছে মোক ক'ব পাৰে মই নিশ্চয় আপোনালোকক ৰিকুৱেষ্টবোৰ ভিডিঅ' বনাই দেখুৱাবলৈ চেষ্টা কৰিম গতিকে আজিৰ ভিডিঅ'টোত মোৰ দেখুৱাবলগীয়া এইখিনিয়ে আছিলে গতিকে যদি ভাল লাগিলে লাইক আৰু কমেণ্টছ কৰি দিব চ' ফ্ৰেণ্ডছ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত মই আহিম আজিলৈ মানে ধন্যবাদ